এটা সামান্য বাতৰিৰ বাবে আৰক্ষী ৰুখ সাংবাদিক জ্যেষ্ঠ সাংবাদিকক জেৰা আৰক্ষীৰ এটা বাতৰিৰ বাবে সাংবাদিকক আৰক্ষীৰ হাৰাশাস্তি ভুৱা প্ৰচাৰৰ পাছতো কেনেকৈ হাৰি যায় নেতা মন্ত্ৰী প্ৰাগ নিউজ ডিজিটেলৰ সম্পাদক জিতুমণি বৰাক আৰক্ষীয়ে জেৰা কৰিছে অসম আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চে সমন জাৰি কৰি মাতি পঠাইছে জ্যেষ্ঠ সাংবাদিকগৰাকীক অপৰাধ মাত্ৰ এখন পোষ্টাৰ শিৱসাগৰৰ বিধায়ক অখিল গগৈ ফেচবুকত লিখা তথ্য অনুসৰি মাত্ৰ দুখন পোষ্টাৰৰ বাবে আৰক্ষীয়ে জেৰা কৰিছে সাংবাদিকগৰাকীক ইয়াৰে এখন পোষ্টাৰত লিখা আছিল সৰু সজাইৰ বিহু বিনামূলীয়া নহ'ব কিজানি এঘাৰৰ পৰা তেৰ এপ্ৰিললৈ দিয়া হ'ব টিকট এইখন পোষ্টাৰ প্ৰচাৰ হৈছিল প্ৰাগ নিউজ ডিজিটেলৰ পাছত সৰু সজাইৰ বিহু অনুষ্ঠানৰ বাবে প্ৰৱেশ পত্ৰ প্ৰদান কৰাটো সঁচা মাত্ৰ প্ৰৱেশ পত্ৰ বিনামূলীয়া পোষ্টাৰখনত বিনামূলীয়া নোহোৱাৰ সম্ভাৱনীয়তাহে ব্যক্ত কৰা হৈছিল কিন্তু আৰক্ষীৰ বাবে সেয়া হৈ পৰিল গুৰুতৰ অপৰাধ ষড়যন্ত্ৰ আৰু দুটা গোটৰ মাজত শত্ৰুতা বিয়পোৱাৰ অপৰাধত ৰুজু হ'ল গোচৰ এটা সামান্য তথ্য হেৰফেৰৰ বাবে জেৰা চলোৱা হ'ল সাংবাদিকজনক কিন্তু তথ্যৰ ব্যাপক হেৰফেৰ কৰিও বাচি যোৱাৰ উদাহৰণ আছে মন্ত্ৰী বিধায়কৰ এবাৰ মনত পেলাওঁ 2020 চনত হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ কৰা সেই ভুৱা তথ্য ঘটনা আছিল 2020 চনৰ নৱেম্বৰ মাহৰ সাংসদ বদৰুদ্দিন আজমলক আদৰণি জনাবলৈ বিমানবন্দৰত উপস্থিত হৈছিল AIUDFৰ কৰ্মী সেই স্থানত উপস্থিত আছিল দলটোৰ কৰিমগঞ্জৰ বিধায়ক আজিজ খানো সমৰ্থকসকলে আজিজ খানৰ সমৰ্থনত আজিজ খান জিন্দাবাদ বুলি শ্লোগান দিছিল কিন্তু সেই ভিডিঅ'ৰ এটা ক্লিপ ফেচবুকত শ্বেয়াৰ কৰি হিমন্ত বিশ্ব শৰ্মাই পাকিস্তান জিন্দাবাদ শ্লোগান দিয়াৰ অভিযোগ তুলিছিল হিমন্ত বিশ্ব শৰ্মাৰ এই ফেচবুক পষ্টৰ ফেক চেক কৰিছিল বুম লাইফ আৰু অল্ট নিউজে ফেক চেকত হিমন্ত বিশ্ব শৰ্মাৰ দাবী ভুৱা বুলি প্ৰমাণ হৈছিল আৰু তাৰ পাছতে ফেচবুকে সেই পোষ্ট ডিলিট কৰিছিল ভুৱা দাবী আৰু বিপথে পৰিচালিত কৰাৰ অভিযোগত সেই সময়ত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দাখিল কৰিছিল এজাহাৰ কিন্তু হিমন্ত বিশ্ব শৰ্মাক তেতিয়া আৰক্ষীয়ে চমন জাৰি কৰিছিল নে হিমন্ত বিশ্ব শৰ্মাক জেৰা চলাইছিল নে অসম আৰক্ষীয়ে সাংবাদিকৰ ক্ষুদ্ৰ এটা আপত্তিজনক তথ্যৰ বাবেই কঠোৰ আৰক্ষী কিন্তু ৰাইজক বিপথে পৰিচালিত কৰিব পৰা এটা ভয়ংকৰ তথ্যৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কঠোৰ নহ'ল কিয় আৰক্ষী কেৱল হিমন্ত বিশ্ব শৰ্মাই নহয় বদৰুদ্দিন আজমলে এটা সম্প্ৰদায়ৰ ওপৰত জাপি দিয়া এটা অপবাদৰ পাছতো কঠোৰ নহ'ল আৰক্ষী শেহতীয়াকৈ বদৰুদ্দিন আজমলে কৈছিল হিন্দুৱে 40 বছৰ বয়সত বিয়া পাতে 40 বছৰ বয়সত সন্তান জন্ম দিয়াৰ ক্ষমতা ক'ত থাকে হিন্দু ছোৱালীক 18ৰ পৰা 20 বছৰ বয়সত বিয়া পাতি দিয়ক ল'ৰাই বিয়া কৰাওক 20ৰ পৰা 22 বছৰত চাওক আপোনালোকৰ কিমান সন্তান জন্ম হয় হিন্দুৰ প্ৰতি চৰম অপমানেৰে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত হিন্দু যুৱকৰ ওপৰত অপবাদ জাপি দিছিল আজমলে আজমলৰ বিৰুদ্ধেও দাখিল হ'ল এজাহাৰ কিন্তু আজমলক জেৰা কৰা দেখা নগ'ল আৰক্ষীয়ে এটা সৰু বাতৰিৰ বাবে জেৰা সাংবাদিকক কিন্তু নেতা মন্ত্ৰীৰ ভুৱা প্ৰচাৰৰ বাবে কঠোৰ নহয় কিয় আৰক্ষী এয়া সংবাদ স্বাধীনতা খৰ্ব কৰাৰেই ষড়যন্ত্ৰ নহয়নে নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট